ডিয়াৰ ফ্ৰেণ্ডছ, পথাৰত ধান পকিছে, সেয়ে ধানৰ আগ নিবলৈ আজি মাৰ লগত পথাৰলৈ আহিছোঁ। অলপ ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো আমাৰ চোলাৰটো, আৰু ইয়াত চাওকচোন আমাৰ ধানখিনি কিমান সুন্দৰকৈ পকিছে। তাৰ মাজতে মোৰ কুকুৰটোৰ খেলা চাওক। এইটো মোৰ কুকুৰটো, ই ইয়াত গাঁতত নিগনি বিচাৰিছে। এয়া এইটো আমাৰ ভুলু, সি মোৰ লগতে পথাৰলৈ আহিল, আহি পেলাই ইয়াৰ গাঁতে গাঁতে নিগনি বিচাৰি ঘূৰি ফুৰিছে। আহ ভুলু, আহ আহ আহ, সি ব্যস্ত হৈ আছে। বাৰু সি ব্যস্ত হৈ থাকক। আমাৰ ভুলুৱে কেনেকৈ পথাৰত ধানৰ মাজত নিগনি গাঁত বিচাৰি ফুৰিছে, মোতকৈ সি আগুৱাই গুচি গ'ল। সেয়া ফুৰি যাব ধৰিছোঁ। এইজন ভুলু, সি নিগনিৰ লগত পগলা হৈ গৈছে। এয়া আকৌ সোমাই নিগনি বিচাৰিছে। এয়া ধানৰ আগ লৈ আহি আছে, আৰু লাহে লাহে ধান পকিল যেতিয়া ধান কটাও আৰম্ভ কৰিব লাগিব। ধন্যবাদ, ইমানতে আজিৰ ভিডিঅ'টো শেষ কৰিলোঁ।